কিয় নহয় যে তাৰ ঠাইত আমাৰ কনটেক্সুৱেল টিচাৰ আছে গতিকে কনটেক্সুৱেল টিচাৰসকলৰ সুবিধাৰ অৰ্থে তেওঁলোকৰ চাকৰি যিহেতু 60 বছৰ পৰ্যন্ত যাতে থাকে হেতু যদি সুনিশ্চিত কৰিব লাগে তেনহলে 8000 চাকৰিটো আমি ব্লক কৰিব লাগিব হেতু আমি ব্লক কৰি থৈ দিছিলোঁ ফ্রিজ কৰি পলে এতিয়া হেখিনি আমি বিলুপ্ত কৰি দিছিলোঁ যাতে এই 60 মানে যিসকল কনটেক্সুৱেল টিচাৰ আছে তেওঁলোকে খুব সুন্দৰভাৱে হুকলমে 60 বছৰ বয়স পৰ্যন্ত তেওঁলোকৰ চাকৰিৰ নিশ্চিতটো আমি যাতে ৰূপায়ণ কৰিব পাৰো শিক্ষা বিভাগলে আপোনাৰ নতুন পৰিকল্পনা কি আছে আৰু তো শিক্ষা বিভাগৰ যিবিলাক সমস্যা আছে এটাটো শিক্ষকৰ সমস্যা আছে হেখিনি আমি সমাধান কৰাৰ কাৰণে ব্যৱস্থা কৰিছো আৰু বিশেষকে বিটিসি অঞ্চলত যেহেতু শিক্ষা বিষয়টো ট্ৰান্সফাৰ বিষয় আৰু ইয়াত যিখিনি এল পি ইউ পি বা ছেকেণ্ডেৰী পৰ্যায়ত শিক্ষকৰ মানে খালী পদ আছে সেইখিনি বি টি চিয়ে পূৰণ কৰিব কিন্তু তাৰ কাৰণে যিটো প্ৰয়োজনীয় টেট সেইটো অসম চৰকাৰে তাৰ পাতি দিয়াৰ কাৰণে সিদ্ধান্ত লৈছে গতিকে এটা স্পেচিয়েল ছিক্স শ্বিডিউল এৰিয়াৰ কাৰণে এটা বিশেষ টেট পৰীক্ষা খুব সোনকালে অনুষ্ঠিত হ'ব আৰু সেইটোৰ ফলাফল প্ৰকাশ পোৱাৰ লগে লগে বি টি চিয়ে এই খালী পদৰ বিপৰীতে শিক্ষক নিযুক্তি সম্পূৰ্ণ কৰিব পাৰিব।